Subscribe কৰক মোৰ চেনেল নিউ মাইণ্ড লগতে বেল আইকনটো টিপি দিয়ক। হাই গাইজ, আপোনালোকে দেখিছে এখন পুৰণা অল মডেলৰ সাউণ্ড সিস্টেম। ইয়াত আপোনাৰ আইচি লগত আছে দুখন, 1 নম্বৰ আইচি 2 নম্বৰ আইচি। আমাৰ এখন আইচি বেয়া হৈছে, আমি চেক কৰিম কোনটো আইচি বেয়া হৈছে, সেইকাৰণে আমি এতিয়া বদলি কৰিম। ইয়াত আইচি লগোৱা থাকে আপোনাৰ 440 অল মডেল সাউণ্ড সিস্টেম হয়। তো আজি মই দেখুৱাম যে আইচিটো আপোনাৰ কেনেদৰে চেঞ্জ কৰিব পাৰে। এতিয়া মোৰ বৰ্তমান এটা বক্স বাজি আছে, সাউণ্ড বক্স, এটা স্পিকাৰ বাজি আছে। ইয়াত দুটা স্পিকাৰ বাজে, এটা স্পিকাৰ মোৰ বজা নাই কাৰণ ইয়াত এটা আইচি আপোনাৰ বেয়া হ'ল। আজি এইটো এটা আইচি মই চেঞ্জ কৰিম। চাওক, এটা আইচিত এটা স্পিকাৰ বাজি আছে। আইচি বজা নাই কাৰণ ইয়াৰ এটা আইচি বেয়া হ'ল। যিহেতু মই আইচিটো আজি চেঞ্জ কৰিম, কেনেদৰে চেঞ্জ কৰিব পাৰি অলপ চাওঁ। প্ৰথমতে আমি বোৰ্ডটো খুলি লুটিয়াই ল'ম। বোৰ্ডটো আমি খুলি লওঁ।
ধৰণে আপুনি আপোনাৰ পুৰণা আইচিটো আগত খুলি ল'ব এনেকুৱা ব্ৰাছ দি পুৰণা ব্ৰাছ এখন লৈ ল'ব এই চাক একদম পুৰা ফাটি গৈছে পুৰা বেয়া হৈ গৈছে চেঞ্জ কৰিম চালে আমি আইচিটো খুলি ল'লোঁ পুৰা ফাটি গৈছে ব্ৰাছ হৈ গৈছিলে তো আপুনি এনেকুৱা এটা নতুন আইচি লৈ ল'ব মাৰ্কেটত কিনি ল'ব 50 টকাৰ পৰা 60 টকালৈকে এটা আপুনি কিনি নিজে লগাব পাৰিব আইচিটো চাব বগা সেটটো আপোনাৰ ওপৰ হ'ব লাগিব কোনকেইটা চাই ভালদৰে লাহে লাহে চলিং কৰি দিব এনেদৰে
গাইস আমাৰ আইচিটো সেট হৈ গ'ল টেষ্ট কৰিম দুটা স্পিকাৰ একেলগে বাজি আছে না বাজে বাজি আছে এটা আর এটা সাক ইয়া দুটাতে এই যে বাজি আছে আগতে একটু সাইড বজান আছিল আগতে একটু সাইড বজান আছিল কারণ আসি ডুবে আছিল এটা আমি আসিটো লগালো এটা সব গাইস দুইটা সাইডে বাজি আছে guys চলে আমাৰ অলৰেডি আমাৰ অল মডেল সাউন্ড সিস্টেমটো ওকে হৈ গ'ল দুটা স্পিকাৰ বজা পাৰিম এক লগত আগত এটা বাজি আছিল এটা আপোনাৰ আইচি বেয়া আছিল তুমি এটা আইচি লগালো তো গাইস যদি ভিডিওটো ভাল লাগে লাইক কৰিব শেয়াৰ কৰিব লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ